हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल प्रिया ब्लॉग्स एंड किचन। आशा करो अपना लोग सकले भले आसे, मैं भले आसो। आज आम वाणिज्य मेला गई हठात आम बजार बजार करूँ शुनाबालों लगर एजन जे सानमारित बोले वाणिज्य मेला जीतु बाहर ऊल्सए तो भाविल ऊरते आसो जीतु अलमान चाहिए जाओ। सो आहिलो आरो मेला लई इया आमी आही पालू चानमारी वाणिज्य मेला ट्रेड फेस्टिवल। इया टिकट काटिब लागे 20 टकाके टिकट लैसे मिस्टारे टिकट काटि लैसे आरो एंट्री टिकट दुखनर बेक साइडत हियते फोन नम्बर लै आसे होयतो किबा लटरीर कारणे लै आसे निकि। आमी फेस्टिवलर भितरत आहिलो। मैं आहिये प्रथमते नार्सारी खन देखा पाइछो आरो नार्सारी खनते हुमाय लैछो। एतिया चाय आसो कि प्लांट आसे। इयात तो बहुत धुनिया धुनिया प्लांट आसिल। हेंगिंग प्लांट आसे आरो लगते धुनिया धुनिया सिरामिक पॉट आसे, प्लास्टिकर टापो आसे आरो हेंगिंग टापो आसे। मैं सिरामिक पॉट एटा चाय आसिलो, ভাল লাগিছে। আৰু লগতে কিবা কিবি প্লান্টো চাই আছিলোঁ। কিছুমান প্লান্ট মোৰ ঘৰৰ প্লান্টৰ লগত সিমিলাৰ আছিল বাবে প্লান্ট লোৱা নাছিলোঁ। এনে চাই আছোঁ যদি বেলেগ কিবা পাওঁ, কিন্তু এনেকুৱা নাছিল বাবে প্লান্ট লোৱা নাছিলোঁ। ইয়াৰ জুৱেলাৰী শ্বপ এখনত আহিছোঁ। ইয়াত বহুতো ইয়াৰিংছ আছিল, বহুত ডিজাইনৰ, সৰু ডাঙৰ বহুত ধরনের আছিল। আর ইয়ার পৰা এজোর সরু চাই ইয়াররিংস লৈছো, এডি স্টোনের হয়। কালেকশন বিলাক বহুত ইউনিক আছিল, তাকে চাই আছিল। আপনার পারিলে এক্সপো খন লৈ আহিব। চানমারি খেলপথারত হৈ আছে আর 4 নভেম্বরের পৰা 21 নভেম্বর লৈকে এক্সপো খন থাকিব। ইয়াররিংস লওয়া হৈ গৈছে। আৰু আমি এতিয়া এখন আহি পালোঁ চিৰামিক পটৰ দোকানত। ইয়াত অকল চিৰামিক বস্তুবিলাকে আছে, বহুত শেপৰ আৰু বহুত ডিজাইনৰ, বহুত ইউনিক ইউনিক। চাওক আপোনালোকে, আমি চাই আছোঁ যে কোনটো ল'ম আৰু কোনটো নল'ম, কনফিউজ হৈ আছোঁ। কাৰণ বহুতবিলাক যে আৰু চবকেইটাই বহুত ইউনিক ইউনিক। চ' চাই আছোঁ আৰু। এয়া আমি এখন নাও শেপৰ পট চাইছোঁ আৰু লগতে এটা হাতীও চালোঁ সৰু। এয়া চাওক, এই দুটাই আমি লৈ ল'লোঁ। এয়া মিষ্টাৰে বাইক চাই আছে। মই বেকগ্ৰাউণ্ডৰ চাউণ্ডখিনি মিউট কৰি দিছোঁ কাৰণ মিউজিক চলি আছিল, কপিৰাইট হ'ব বুলি মিউট কৰি দিছিলোঁ। এয়া মই ক্লিপৰ দোকানত আহিলোঁ আৰু ক্লিপ ৰবৰ বহুতো ডিজাইনৰ আছে, চাই আছোঁ। আৰু লগতে এখন খাৰুৰ দোকানতো আহিছোঁ, ছাইডত খাৰু চালোঁ। তাৰপিছত মালা এখনো চাই আছিলোঁ। আমি এতিয়া চাহ খাব আহিছোঁ চাহৰ দোকান এখনত। আপোনালোকে চাওক চাহখিনি কেনেকৈ বনায়, তন্দুৰী চাহ। Thank you.
চাহিনি খাই ভালে লাগিছে, বহুত টেস্টি আছিল আৰু ফ্লেভাৰখিনিও ধুনীয়া আছিল। আৰু ইয়াখন বনি মাছেছৰ দোকানত আহিছোঁ, চাই আছোঁ, দেখাই দি আছে দোকানীজনে কেনেকৈ কেনেকৈ মাছেছ কৰিব লাগে। ইয়াৰ ভৰিৰ তলৰ মাছেছ কৰাখিনি দেখাই দিলে আৰু লগতে কঁকালো মাছেছ কৰিব পাৰি। আমি এইবিলাক মাছেজ কৰা দেখিলোঁ আৰু ঠিকেই আছিল বস্তুটো, ইমান বেয়াও নহয়। এতিয়া আমি বেলেগ শ্বপ এখনত গৈ আছোঁ, চাওঁ। আমি ইয়াতে কেইকপিমান ফটো উঠি ল'লোঁ। গড় আছে ইয়াত আৰু লগতে প্লাম দুটাও লগাই দিছে। ইয়াতে ডান্স প্ৰগ্ৰামো হৈ আছে, আমি ইয়াতে অলপ ডান্সো চাম। যদি পাৰোঁ আপোনালোককো অলপমান দেখাব চেষ্টা কৰিম। মই ভিডিঅ'খনৰ বেকগ্ৰাউণ্ড মিউজিকটো বন্ধ কৰি দিছোঁ, মানে মিউট কৰি দিছোঁ, কাৰণটো আপোনালোকে জানে। চ' মিউজিক দি শুনিলে বেছি ভাল লাগিব, কিন্তু উপায় নাই যিহেতু। আমি ডান্সবিলাক চালোঁ, সবৰে ডান্সবিলাক ভাল হৈছে আৰু সবে ধুনীয়াকৈ ডান্স কৰিছে। ডান্সখিনি চাই ভাল লাগিছে, কেনেকৈ টাইমখিনি গুচি গ'ল গমেই নাপালোঁ। আমাৰ মেলাখিনি চোৱা হৈ গ'ল, এতিয়া ৰুমত যাম। চ' মেলাৰ পৰা ওলাই ল'লোঁ। তো আজিৰ ভিডিঅ'খিনি ইয়াতে শেষ কৰিম বুলি ভাবিছোঁ। আপোনালোকক যদি ভিডিঅ'খিনি চাই ভাল লাগিছে, লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আগন্তুক নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে কমেণ্ট কৰিব। আজিৰ কাৰণে বাই বাই আৰু গুড নাইট।